সকলকে ধন্যবাদ ধন্যবাদ জানাইছো কেনে ভালে মানে আপোনাক অনুষ্ঠান আমার কিশোর আর নিত্যত আছে আমার মাইনু অঙ্কিতা মাইনুয়ে ইতিমধ্যে সকলকে সহযোগিতা আগবাইছে আর আছে আমার সকলের মরমের আজি আসনি খুব মরম লগাটাই রুমি আছে জয়া আছে আমার ডেইজি আছে প্রতীক্ষা আছে সৈনিকা হিমাশ্রী আর আমার আটাইতকৈ কম মানে আমার আটাইতকৈ একেবারে কম বয়সর আটাইতকৈ কম বয়সর নামটো তুমি তন্ময় বৰা আৰু সমান্তৰালকৈ আমাৰ অনুজ আছে আমাৰ মনোজ আছে মানসী চিনি আছে আৰু আপোনালোকক এটা কথা কওঁ মই দুজনমান ল'ৰাক অকণমান আগলৈ বিচাৰিম অনুপম বাবা মা বাবাক মই ঢোলত সহযোগ কৰিছে খুব ভাল ঢোল বাজে আপোনালোকে নিশ্চয় দেখিছে বাবা আছে আটাইতকৈ গৌৰৱৰ কথা তিনিচুকীয়াবাসীৰ কাৰণে গৌৰৱৰ কথা এই দুজন ল'ৰা আমাৰ লগত আছে তেওঁলোক কিন্তু তিনিচুকীয়াৰে হয় আপোনালোকে আৰু দলটোত থকাৰ লগে লগে মানুহে বহুত নীতি নিয়ম থাকে এই বাবা হওক আমাৰ লক্ষ্য হওক বা আমাৰ দেৱাশিষ হওক ইহঁত তিনিটা অকণমান জ্বলাই মাৰে মই অকণমান সুবিধা দিছে কাৰণে কৈছোঁ এইকাৰণে জ্বলাই মাৰে ইহঁতৰ কাৰণে মোৰ আটাইতকৈ বেছি খৰচ হয় শ্বেম্পু আপোনালোকে চুলিকেইটা নিশ্চয় দেখিছে ইহঁতৰ কাৰণে শ্বেম্পু খুব বেছি খৰচ হয় অকণমান ধেমালি কৰিছোঁ আৰু সমান্তৰালকৈ আছে আমাৰ লগত পাৰ্থ আছে আৰু বাঁহীত আপোনালোকে দেখিছে প্ৰায় 45 মিনিট সময় বাঁহীত সহযোগিতা আগবঢ়াই সম্পৰ্ক মহন্ত